Namaskar priyo dorshok birotir bisor khondot ditiyo khondot ami uponito hoisu ei khondot ami ohomor ban poristhiti bikhoye kichu kotha patibo bisarim kichu alochona koribo bisarim ohomor je ban poristhiti aji pray 7-8 din dhori he ban poristhiti kintu upohom hua nai ban poristhiti etio beya hoy ase banot pirito loke etio kokbokai ase relief material বহুতৰ চলে এতিয়াও নুজুৱাৰ অভিযোগ উত্থাপন হৈছে মুখ্যমন্ত্ৰীয়ে হস্তক্ষেপ কৰিছে প্ৰত্যক্ষ হস্তক্ষেপ কৰিছে উপায়ুক্তসকলক নিৰ্দেশ দিছে কিন্তু প্ৰশ্ন হয় মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতো বানপীড়িত সকলে যি পাব লাগে সাহায্য সেই সাহায্য লাভ কৰিছে নে বা তেওঁলোক যদি আইসোলেট হৈছে কোনোবা বিশেষ স্থানত আবদ্ধ হৈছে তেওঁলোকক ৰেস্কিউ কৰা হৈছে নে বিভিন্ন প্ৰশ্নৰ উদয় হৈছে অকল প্ৰিয় দৰ্শক অসমৰ 34 খন জিলাৰ 32 খন জিলায় বানৰ পানীৰ তলত বা প্ৰভাৱিত হৈছে বানপানীৰ পৰা আৰু 82 জন লোকৰ ইতিমধ্যে মৃত্যু হৈছে মাত্ৰ দুখন জিলাৰ বাদে 32 খন জিলাই প্ৰভাৱিত হৈছে কি উজনি কি নামনি কি দক্ষিণ অসম কি ব্ৰহ্মপুত্ৰ ভেলি কি বৰাক ভেলি প্ৰিয় দৰ্শক শিলচৰত এবাৰ যি বানপানী দেখা পোৱা গৈছে সেয়া 1985 জনৰ পিছত প্ৰথমবাৰ বাবে এনে ধৰণৰ ভয়াবহ বানপানী শিলচৰৰ লোকে প্ৰত্যক্ষ কৰিছে তেওঁলোক সন্মুখীন হ'বলগীয়া হৈছে আৰু গুৱাহাটীৰ যি বান সেই বানতকে শিলচৰৰ বান পৃথক গুৱাহাটীত আমি ফ্ল্যাশ ফ্লাড দেখা পাওঁ কৃত্ৰিম বানপানী আৰু মানৱৰ হস্তক্ষেপৰ কাৰণে হিউম্যান ইন্টাৰভেনশনৰ কাৰণে গুৱাহাটীত ফ্ল্যাশ ফ্লাড দেখা পোৱা যায় কিন্তু শিলচৰ নগৰত जी बराकर पानी हे बराकर पानी ओवरफ्लो होय सिलसर नगरत खुमाइसे एक एक बिभिहिकामय परिवेश सिलसर बाहिर তেওঁলোকৰ তেওঁলোকে বিভীষিকাময় পৰিবেশত দিন পাৰ কৰিবলগীয়া হৈছে কিছু সময় আগতে শিলচৰৰ যি উপায়ুক্ত কৃতি জলি তেওঁ এক প্ৰেছ কনফাৰেন্স সম্বোধন কৰিছিল বিগত সময়ৰ কৃতি জলিয়ে ভাল কাম কৰা অসমৰ দৰ্শকে দেখা পাইছিল এবাৰৰ যি প্ৰত্যাহ্বান সেই প্ৰত্যাহ্বান উপায়ুক্ত কৃতি জলি আৰু এসপি ৰমনদীপ কৰে কেনেদৰে মোকাবিলা কৰিছে প্ৰত্যাহ্বানৰ কেনেদৰে সন্মুখীন হৈছে সেয়া লক্ষণীয় হ'ব সেয়া আমি জানিবলৈ চেষ্টা কৰিম আমাৰ হৈতে সংযুক্ত হ'ব কিছু সময়ৰ পাছতে মোৰ জ্যেষ্ঠ সতীৰ্থ বলেনে আজি 7 দিন ধৰি নামনি অসমৰ যি বানপানী হে বানপানী অহৰহ দেখুৱাই আছিলে নামনি অসমৰ বানপানী যি আশ্ৰয়স্থলী হে আশ্ৰয়স্থলী দেখুৱাই আছিলে আশ্ৰয়স্থলীসমূহ যি সমূহ লোক আছে বানপীড়িত লোকসকল তেওঁলোকে কেনেকৈ সাহায্য পাইছে বা নাই পোৱা এই সমূহ তেওঁ দাৰৰ বাতৰি দাৰে আমাক দি আছিলে নামনি অসমৰ পৰা আৰু সাংবাদিকতে যি তৎপৰতা দেখুৱাইছিল সেই তৎপৰতাৰ ফলতে আজি মুখ্যমন্ত্ৰীয়ে ভিজিট কৰা আমি দেখা পাইছিলো মুখ্যমন্ত্ৰীয়ে কি ক'লে নামনি অসম বিশেষকৈ নলবাৰী বানপীড়িত সকলৰ বুজলবলৈ মুখ্যমন্ত্ৰী উপস্থিত হৈছিল মুখ্যমন্ত্ৰীয়ে কি ক'লে হেয়া জানিম কিন্তু প্ৰথমেই আমাৰ হৈতে সংযুক্ত হৈ আমি দেখা পাইছো বলেন আমি এই খণ্ডটোৰ মাজতে মুখ্যমন্ত্ৰীয়ে কি ক'লে জানিব বিচাৰিম বলেন আপুনি অহৰহ বাতৰি কভাৰ বাতৰি সংগ্ৰহ কৰি আছে আৰু নিউজ 18 দৰ্শকক দেখুৱাই আছে এতিয়া প্ৰশ্ন হয় জি কালি আপুনি জি কথা কৈছিলে এই মুৰে সোতে আপুনি কৈছিলে জি সাহায্য হে সাহায্য জি সকল বানপীড়িত লোক তেওঁলোকে পোৱা নাই কিন্তু প্ৰশ্নটো হয় মুখ্যমন্ত্ৰী ইন্টাৰভেনশন মুখ্যমন্ত্ৰী আজি বানপীড়িত লোকসকলক সাক্ষাৎ কৰিলে সাক্ষাৎ কৰাৰ পিছতো তেওঁলোকে সাহায্য পাইছে বুলি ক'ব পাৰিনে বলেন हे कोठा आमी नको हे कोठा जिहकल यात আছে বা जिहकल লোক এই মুহূৰ্তত শিবিৰত আশ্ৰয় লৈ আছে সেই সকল লোকৰ পৰা জানিব বিচাৰিম কি ধৰণৰ সুবিধাসমূহ লাভ কৰিছে তেওঁলোকে আৰু একেদৰে ক'ব পাৰি যে মুখ্যমন্ত্ৰী বিশেষকৈ নলবাৰী জিলাখন পৰিদৰ্শন কৰাৰ পিছত এটা কথা ক'ব পাৰি যে এই জিলাখনত সামান্য পৰিমাণে হকাহ দিয়াৰ কাৰণে ইতিমধ্যে জিলা উপায়ুক্তক হেয়া নিৰ্দেশ প্ৰদান কৰিছিল আৰু জিলা উপায়ুক্তৰ নিৰ্দেশৰ পিছতে বিশেষকৈ তৎপৰতা অৱলম্বন কৰি আমি দেখিছো যে এই স্থানত মুখ্যমন্ত্ৰীৰ উপস্থিতিৰ লগে লগে আসলে কিছু পৰিমাণে ৰাইজে হকাহ লাভ কৰা বুলি এটা সম্ভাৱনা এটা পাৰি বহু লোক এই মুহূৰ্তত আছে আজি কেবা দিনত ধৰি হল ইয়াত থাকিবলগীয়া আপোনালোকে এই মুহূৰ্তলৈকে ঘৰখনলৈকে হখনে মনত পৰি আছে নহয় জানো পৰি আছে ঘৰলৈ ঘৰত থকা যিটো পৰিবেশ ইয়াৰ মাজত বহুত পাৰ্থক্য পাইছে পাইছো এতিয়া কেনেকুৱা ধৰণৰ ইয়াত থকা মেলা ইয়াত খোৱা লোৱা বিলাকৰ ক্ষেত্ৰত কেনেকুৱা পাইছে পাইছো খোৱা লোৱা পাইছো সুবিধা দি আছে কি কেনেকুৱা ধৰণৰ খাদ্য বিলাক কি কি কেনেকুৱা ধৰণৰ আছে চাকৰিয়ালৈও দিছি আৰু কিছুমান হেৰি কি বুলি কয় সচাইবে এনজিও বা এনে কথা অনুষ্ঠান হ্যাঁ নাইকে অলপ অলপ দি আছে আৰু আমি খাই আছো আমি কষ্ট পোৱা না খোৱাৰ কাৰণে বিস্কুট বা পানী বাকি কোন কোন হিকু সকলৰ খোৱা খাদ্যৰ ক্ষেত্ৰত কি ব্যৱস্থা লৈছে কাৰণ মুখ্যমন্ত্ৰীৰ অধিক তৎপৰতা অৱলম্বন কৰিছে আপোনাৰ নিশ্চয় আপোনাৰ হিকু গতিকে এওলোকক কি ধৰণৰ খাদ্য খুৱাইছে খাদ্যতে অঙ্গনবাদীৰ পৰা কিবা কপিয়া দি আছে আজিও দিছে কি দিছে এই কিবাখানি দিছে অঙ্গনবাদী পায়ক দিছে বা খিচাৰি দিছে এনেকুৱা কিবাখানি বস্তু খুৱাই আছে অঙ্গনবাদী ফালৰ পৰা আমি সেই ফালৰ পৰা অলপ হেৰি হৈছোঁ কিন্তু আমি আৰু এতিয়া কালিৰ পৰা আমি ইয়াৰ পৰা যাব লাগিব কিয় ঘৰত যাব লাগিব ঘৰটো আমাৰ নাইয়ে ঘৰ ভাঙি চেছে হৈছে এতিয়া আমি ইয়াৰ পৰা পৰহি স্কুল খুলিব স্কুল খোলাৰ পিছত আমি ইয়াৰ মন্দিৰত থাকিব লাগিব গতিকে আমাৰ যা থাকা জায়গা নাই যে গেলেকার খব লাগা নাই বাবু কি খালা কম উঠি দিবা তুমি আজি আজি দিনটো কি কি খালা আজি কিন্তু হ্যাঁ আয়া আর কোনি আর কিছু পরিমাণে আসলে নলবাৰী জিলাখনত মুখ্যমন্ত্ৰীৰ উপস্থিতি হোৱাৰ প্ৰাক মুহূৰ্তত কিছু পৰিমাণে যোগান ধৰিছে একেদৰে স্বাস্থ্য খণ্ডৰ কথা প্ৰশ্ন আহিছে কাৰণ একে সময়তে ক'ব পাৰি যে বান বিধ্বস্ত এলেকাসমূহত বিশেষকৈ চিকিৎসাৰ বিষয়টো প্ৰশ্ন আহিছে যে ইয়াত বাইদেউ ইয়াত চিকিৎসক বা তেনেকুৱা স্বাস্থ্যকৰ্মী উপস্থিত হৈছে আপোনালোকৰ পৰীক্ষা কিবা তেনেকুৱা আছে আছে ইয়াত পাইছে ডক্টৰ আছে নাৰ্ছ বাইদেউ গোটাই আছে হয় পাইছে বস্তুখিনি ওষুধখিনি যাৰ বেমাৰ হৈ আছে সেই ওষুধখিনি বঢ়িয়াকৈ পাইছে নিশ্চয়কৈ আৰু যদি এয়াই হয় তেতিয়াহ'লে নিশ্চয়কৈ স্বাস্থ্য এই যিখন শিক্ষানুষ্ঠানত উপস্থিত হৈছে নমাটি প্ৰাথমিক বিদ্যালয় এই বিদ্যালয়খনৰ কিছু পৰিমাণে সকাহ লাভ কৰিছে যদি আন এটা পক্ষলৈকে যাওঁ সেইসকল আচলতে বানত কক বোকাই থকা বা বানৰ পিছৰ বিভূষিকাময় পৰিৱেশৰ ছবিখনৰ এই মুহূৰ্তত তেখেতসকলৰ কেনেকুৱা আমি কথা যাতে চেষ্টা কৰিম আমি জানিব পাৰিছোঁ যে আপোনালোকক ফটফটি বা তেনেকুৱা ধৰণৰ নাৱৰ জৰিয়তে এই স্থানলৈকে লৈ অহা হৈছিলে ইয়াৰ পৰা কিমানমান দূৰত সেই অঞ্চল দুই মাইলমান হ'ব তাত কেনেকুৱা ধৰণৰ সেই সময়ৰ পৰিৱেশ আছিলে এই আমি তাৰ মানে এই বুৰিটো ডাঙি আনছি এই পিছে দেনে অৰুবে ডাঙি আনছি এইকো ডাঙি আনছি আমি আৰু কিবাকে হাতত ধৰি উঠাই আছে এতিয়া ঘৰৰ অৱস্থা কিবা শুনিছেনে এতিয়া ঘৰৰ অৱস্থা না পানীটো জাগ গেছি কিন্তু বকা বলেন বলেন সেই প্ৰশ্নটোলৈ মই আহিব বিচাৰিছো বলেন আপোনাক খুদিব বিচাৰিম কিছু যদি পানী শুকায় পানী শুকোৱাৰ পিছত আন এটা সমস্যা ঘৰ বুকাত পুত খায় সেই ঘৰত থাকিব পৰা পৰিৱেশ নাথাকে এজন সদাশয় ব্যক্তি ইতিমধ্যে ক'লে কালিৰ পৰা স্কুল খুলিব সন্তানটিক স্কুলত দিব লাগিব তেওঁ ঘূৰি যাব লাগিব কালি আৰু মন্দিৰত থাকিব লাগিব কাৰণ ঘৰখনত থকাৰ পৰিৱেশ নাই এটা প্ৰশ্নটো হয় তেনেখন সেই ঘৰখন পুনৰ নিৰ্মাণ কৰি ল'ব লাগিব সেই ঘৰখনত তেওঁলোক আকৌ থাকিব লাগিব সেই ঘৰখন তেওঁলোকে কেনেকৈ নিৰ্মাণ কৰিব মুখ্যমন্ত্ৰীয়ে কিবা কিছু কথা বা কিছু নিৰ্দেশনা দিয়া আমি দেখা পাইছোঁ সেই ঘৰখন নিৰ্মাণ কৰিবলৈ তেওঁলোকক পইচাৰ প্ৰয়োজন হ'ব আৰু অন্যান্য ঘৰখনৰ আসবাব তেওঁলোকে ক্ৰয় কৰিব লাগিব সেই ব্যৱস্থাটো কেনেকুৱা তেওঁলোকে যিসকল লোক আপোনাৰ হৈতে উপস্থিত আছে তেওঁলোকে কি পৰিকল্পনা কৰিছে সেয়া জানিব বিচাৰিম আৰু আপোনাৰ পৰা জানিব বিচাৰিম মুখ্যমন্ত্ৰীয়ে কি নিৰ্দেশ দিছে এই সন্দৰ্ভত সেইসকলৰ সৈতে কথা বলাৰ চেষ্টা কৰিছোঁ যে ইয়াৰ পিছত আপোনালোকৰ ঘৰৰ যিসকল সা সম্পদ ইতিমধ্যে বিধ্বস্ত হৈছে ধ্বংস হৈছে কোনোবা সম্পত্তি বানত উটি গৈছে এতিয়া ঘৰখন কি ধৰণৰ ভাবিছে যে কেনেকৈ ঘৰখন এটা ধৰি ৰাখিব সেই সমহা সামগ্ৰী কেনেকৈ পাব কি পাব হল কি গিছে কি পাব মাৰবা নাই ঘৰ দৰ ভাঙি গিছে আমাৰ আৰু কইলাত কৈছে না তাজন বহি যায় মানুহটো উঠিয়া দিলে বহি যায় এতিয়া সেই মাটিৰ ঘৰসমূহ যেতিয়া আপুনি ঘৰত সোমাবলৈ চেষ্টা কৰিব তেতিয়া হলে এখনৰ পিছত আনখনকৈ বেৰ হয়তো ভাঙি পৰিব জহি হালি গেছি আমার ঘর দর হালি পড়ি পড়বার বাকি আছে এনেকে পড়বার বাকি আছে তাতে আমি থিয়া দি থাকপানো ইটা জরা দেউ তাতে বই যাই সেই করে তারে উপর থিয়া দি থাকাতে আমি থাকা থিয়া দি আছো থিয়া দি থাকাতে যদি কোয়া হয় যে তেনেকুৱা এটা বাহৰ ঘৰ যদি আপুনি আজিৰ তাৰিখত যদি নিৰ্মাণ কৰিব লগিয়া হয় মাটিৰ বেৰ চাৰিখন লৈ পেলে তাতো প্ৰায় 50-60 হাজাৰ টকা ব্যয় হ'ব এই টকাখিনি কেনেকৈ ধৰণৰ পৰিয়ালটো চলাব যত নেকি কিছু পৰিয়ালৰ এই মুহূৰ্তত পৰিয়ালটো দিন নিখাই ভাত খায় বা পেটটো চলাই নিয়াটোৱে যথেষ্ট জটিল গতিকে সেইসমূহ পৰিয়াল আচলতে কি ধৰণে সেইসমূহ গৃহ নিৰ্মাণ কৰিব সক্ষম হ'ব আপোনাৰ ওচৰলৈ আহিছোঁ আমাৰ ৰাস্তা নাই আমাৰ অসুবিধা একদম আমাৰ দুৱাৰ মুখেদি চব কথা ভাঙি ডিঙি কথা লৈ গৈছে আমি এতিয়া ঘৰটোত সোমাবলৈকে আমাৰ ৰাস্তা নাই তাৰমানে আমার কাখর মানুষখিন আমার চটল দিয়ে এনেকে কলের পাড়ে দিয়ে রাস্তা দিছি দিলে আমার বেড়া ঘরগুলো হালি জ্বলি গেছি সব বোকা লাইনত কেনেকে ধরিব এটা তো ইয়াত কোকা হয়েছে যে ইয়াত যদি স্কুল খুলি দিয়া হয় আপনাদের মন্দির বা তেনেকুৱা ধৰণৰ স্থানসমূহত যাব লাগিব আর তার বিকল্প তার পরবর্তী সময়ত হয়তো নিজ গৃহখনলৈ উভতিব লাগিব যদি উভতিব লগা হয় সেই গৃহখনত আপনি সজাই পৰাই লোৱা সময়ত সা সম্পত্তিসমূহ বা সা সম্পদসমূহ বাসন বৰ্তনসমূহ তুৰাই লোৱালৈকেও আপনাৰ প্ৰায় বহু হাজাৰ টাকা খৰচ হব কেনেকে ধৰণৰ মিলাম বুলি ভাবিছে কেনেকৈ মিলাম স্যাৰ আমি হাজিৰা কৰা মানুহ আমি কেনেকৈ মিলাম কিবাকে আৰু মানে হেৰি কৰি বলেন চৰকাৰে যি নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে দিছে সেই ঘৰখনৰ ছবি উঠাই কোনোবা এটা বিশেষ পৰ্টেলত তেওঁলোকে আপলোড কৰিব লাগিব বা উপায়ুক্তগৰাকী স্থানীয় উপায়ুক্তগৰাকীও এক এক সাৰ্ভে কৰিব আৰু সেই সাৰ্ভে যোগেদি সৰকাৰ কিউ সাহায্য দিব এই সাহায্যৰ কথা তেল সাহায্যৰ বিষয়ে তেওঁলোক অৱগতনে বা গুটেই প্ৰক্ৰিয়াটো তেওঁলোকে পোৰ্টাল কি বস্তু ওয়েবসাইটত কেনেদৰে আপলোড কৰিব লাগিব ফটো উঠাই এই সমগ্ৰ কথাখিনি তেওঁলোকে জানেনে বা তেওঁলোকে হেখিনি কৰিবলৈ কাৰবাৰ সহায় প্ৰয়োজন নিশ্চয় হ'ব Nisoko Mukhomontri Hekota Norbai Zilahon Polycon Kora Homer Hongbat Madame Ami Prosnor Pisot Mukomonte Hegota Ulekuri says Jihomo Bahogho itimate Honkosto Ponuto says Zihomor Hahamogri itimate Nikose, Zihomo Porial Etim Emuhuda Dig Vidic Heroise, He Homo Porial Hoka Hadibolo Mukomonte Ho Ho and our nearest of Kevata Grohon Kora Kwahoise or Kwahose, He Homo Porial or Hotel Mukomonte Asse, our Jihomo Porial or Hangising Hokolobo Nihekose, He Homo Porialo. অতিৰিক্ত হকাহদিয়াৰ উদ্দেশ্যে মুখ্যমন্ত্ৰী এটা পোৰ্টেলৰ ব্যৱস্থা গ্ৰহণ কৰাৰ কথা কোৱা হৈছে আৰু সেই বিশেষ পোৰ্টেলটোত আসলতে সেই বানৰ বিভূহিকাময় পৰিবেশৰ মাজত ধ্বংসস্তূপত পৰিণত হৈ যোৱা সেই স্থানসমূহৰ ফটোসমূহ সেই নিৰ্দিষ্ট পোৰ্টেলত সংযোগ কৰিব লাগিব আৰু সংযোগ কৰাৰ পিছত সেই তাৰ পিছত জিলা প্ৰশাসনে গোটেই ব্যৱস্থাটো গ্ৰহণ কৰি সেই সকল লোকক সাহায্য প্ৰদান কৰিব কিন্তু প্ৰশ্ন হ'ল যে এই মুখ্যমন্ত্ৰী ডাঙৰীয়া আজি যি ধৰণৰ কথা উল্লেখ কৰিলে যে এটা পোৰ্টেলত ফটো দিব লাগিব এটা প্ৰচেছৰ মাজেৰে গৈ জিলা প্ৰশাসনে আপোনালোকক ক্ষতিপূৰণ প্ৰদান কৰিব কিন্তু এই প্ৰক্ৰিয়াটো কৰিবলৈ যাওঁতে নিশ্চয়কৈ এটা দীঘলীয়া সময় হ'ব যিসমূহৰ ঘৰত আজিৰ তাৰিখত বেৰসমূহ ভাঙিছে থকাৰ কোনো উপায় নাই মঠাউৰি খহাই লৈ গৈছে তেখেতসকলে নিখাটো এই মুহূৰ্তত মঠাউৰিত আছে তাৰ পিছৰ এই গোটেই প্ৰক্ৰিয়াটো যদি দীঘলীয়া হয় তেতিয়া হলে তেখেতসকলে কিদৰে আসলে পাৰ কৰিব সময় আমাৰ তো সমস্যা হৈছে টাকা মিলাৰ ইয়াটো স্কুলতে আছো আমি আপনার ঘরের অবস্থাটা যদি কয় একদম বেরাছাড়া কই নাই ইটা পইলাত বেরাছাড়া খাওয়াই লৈ গিছে আপনা মুখ্যমন্ত্রী যেটু কথা কইছে যে পোর্টালত আপনার ঘরের ফটো দিলে তার পিছত তেনেকুৱা ধৰণৰ এটা আবেদন কৰাৰ পিছত জিলা প্ৰশাসনে ভেৰিফিকেশন কৰি আপোনাক গৃহ বা তেনেকুৱা ধৰণৰ সামগ্ৰী বা টকা বা ধন বা কিবা এটা আপোনাক সহায় কৰিব কিন্তু কয় ইমানলৈকে আপুনি অপেক্ষা কৰিব কেনেকৈ আপোনাৰ নিজৰ সন্তান আছে কালি পৰহি স্কুললৈ পঠাব লাগিব গৃহখনৰ পৰা এখানে সমস্যা হৈছে আমাৰ হয় বলেন কিছু সমস্যাৰ সৃষ্টি হৈছে আৰু যদিহে গৃহ নিৰ্মাণৰ গতে প্ৰক্ৰিয়াটো দিঘলীয়া কৰাত পুনৰ বৰষুণ আহিব পুনৰ বানপানীৰ কবলত পৰিব সেই গৃহ যদি সম্ভৱ হয় আজি মুখ্যমন্ত্ৰী নলবাৰীত যি সকল বানপীড়িত লোক তেওঁলোকৰ অৱস্থাৰ বুজ লৈছিলে মুখ্যমন্ত্ৰী কি মন্তব্য আগবঢ়াইছে সেই কথা যদি আমি দৰ্শক শুনাও বিচাৰো এই মুহূৰ্তত যদি সম্ভৱ হয় পূজা মন্দিৰত আহি ৰাইজক লগ পালো ৰাইজে কৈছে যে ৰিলিফ আদি পাইছে কিন্তু গাঁৱৰ আন কিছুমান সমস্যা আছে আৰু মই বাকি কেটা ৰিলিফ কেম্পটো যাম আৰু মানুহক যিমান দেৰিলৈকে প্ৰয়োজন আমি কিমান দিনলৈকে সহায় কৰি থাকিম খুৰ খাদ্যই হওক বা মানুহক ৰিলিফ দিয়াই হওক কোনো ক্ষেত্ৰতে কৃপণালি কৰিব নালাগে নন এফেক্টেড মানুহৰ কথা মই নকওঁ এফেক্টেড মানুহসকলক সম্পূৰ্ণ যাতে সহায় কৰা হয় আমি ভাল ব্যৱস্থা কৰি যিসকলৰ পাৰ্শিয়ালি ঘৰ ড্যামেজ হৈছে যিসকলৰ ফুললি ঘৰ ড্যামেজ হৈছে আমি সকলোকে সহায় কৰিম স্যাৰ ঘৰৰ খালি দুদিন পিছতে ডিসিও ইনকোয়াৰি কৰিব আমিও এটা পোৰ্টাল বনাম তেওঁলোকে নিজৰ ফটো যাতে নিজে আপলোড কৰি দিব পাৰে যে মোৰ ঘৰ ভাঙিছিল বুলি আমি একদম ধুনিয়াকৈ ৰাইজক সহায় কৰিম হয় বলেন এ আছিল মুখ্যমন্ত্ৰী ইতিমধ্যে বক্তব্য আগবঢ়াইছে তেওঁ স্পষ্টকৈ কৈছে কিন্তু মই আপোনাক অনুৰোধ জনাম আপোনাৰ হতে যিজন ব্যক্তি সংযুক্ত হৈ আছে তেওঁক যদি সুধিব পৰা যায় তেওঁ ওয়েবসাইটত কেনেকৈ ফটো আপলোড কৰিব পৰা যায় সেই বিষয়ে অৱগতনে তেওঁ জানেনে ওয়েবসাইটক কেনেদৰে পৰিচালনা কৰা যায় মুখ্যমন্ত্ৰী যি কথা উল্লেখ কৰিছে যে সহায় সহযোগিতা কৰা হ'ব আপোনালোকক সহায় কৰিব ক্ষতিপূৰণ প্ৰদান কৰিব কিন্তু এই প্ৰক্ৰিয়াটো অনলাইন যোগে হ'ব পোৰ্টাল যোগে হ'ব এই বিষয়বস্তুসমূহ গাঁৱৰ ৰাইজে কিমান অৱগত আপুনি নিশ্চয় এই বিষয়টো অৱগত নহয় আপোনাৰ ঘৰৰ ফটো এখন মাৰি মোবাইল যোগে কেনেকৈ পঠাব লাগিব কি লাগিব এই অনলাইন এই ধৰণৰ ব্যৱস্থাবিলাকৰ ক্ষেত্ৰত কিমান আসলে অৱগত এনে আপোনাৰ সাৰ্ভে কৰা বুলি কৈছে তেখেতসকলে চাইছি বলে আমি ইয়াত থাকতে প্ৰায় গাঁৱত ফুটকি কেনে বহু দূৰ যাৰ ক্ষতি হৈছে সেইবিলাক চাইছি কিন্তু আপুনি নিজে তাত অনলাইন যোগে আপুনি ব্যৱস্থা কৰিব লাগিব সৰকাৰে এটা পোৰ্টাল দিব সেই পোৰ্টালত আপুনি প্ৰেৰণ কৰিব লাগিব আপোনাৰ ফটো বা আপোনাৰ তথ্য প্ৰেৰণ কৰিব লাগিব এই ক্ষেত্ৰতো কিছু সমস্যা সন্মুখীন হ'ব নহয় জানো হ'ব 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 দিয়ক হয় হয় বয় বলেন মই গম পালো গতে বিষয়টো কারোবার হস্তকে প্ৰশাসনৰ কাৰোবাৰ হস্তকে লাগিব তেওঁলোকৰ ঘৰৰ যি ধ্বংস যিমান অংশ ধ্বংস হৈছে হে ধ্বংস অংশ ফটোৰ জুকেদি ওয়েবসাইটত আপলোড কৰিবলৈ তেওঁলোকৰ কাৰোবাৰ সহায় লাগিব দুটা কথা আপোনাৰ পৰা মই গম পালো মুখ্যমন্ত্ৰী হস্তকৰ পিছত আংকিকভাৱে হলেও কিছু সাহায্য বানপীড়িত লোকসকলে আশ্ৰয়স্থলত পাইছে তেওঁলোকৰ নিজৰ মুখেদি আপুনি যিটো আশ্ৰয়স্থলত আছে এট লিষ্ট হে আশ্ৰয়স্থলত লোকসকলে সাহায্য কিছু হলেও পাইছে আৰু দ্বিতীয়টো হৈছে তেওঁলোকৰ হপুনৰ ঘৰখন হে পুনৰ ঘৰখন কেনেদৰে পুনৰ গঢ়িত তুলিব হে এক ডাঙৰ প্ৰশ্ন সৰকাৰে যদিও পদক্ষেপ লৈছে হে পদক্ষেপ ত্ৰয়ন্ত নহলে একো লাভ নাই কাৰণ তেওঁলোকৰ ঘৰখন বুকাত পৰি গৈছে ওকে ধন্যবাদ বলেন আপুনি আমাক হে দৃশ্যসমূহ তাৰপা দেখুৱাৰ কাৰণে আপুনি অহৰহ কভাৰ কৰি আছে নামনি অসমৰ বান তাৰ কাৰণে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো এই মুহূৰ্তত মই লবলৈ এটা বাণিজ্যিক বিৰতিৰ পিছত আমি মই যাব লাগিব শিলচৰলৈ শিলচৰ আমাৰ সৈতে সংযুক্ত হ'ব অনিৰুদ্ধ লস্কৰ তেওঁ আমি বুজলম শিলচৰৰ বান পৰিস্থিতি কিন্তু এতিয়া লব লাগিব এটা বাণিজ্যিক বিৰতি মই ব্যৱহাৰ কৰো আটাতকে খবল আৰু খতেজ সিমেন্ট সূৰ্যা সিমেন্ট অটুত ঘৰ অটুত অসম বহন কৰিব কাৰণ আইন আছে যেতিয়া আইনখন হাতত তুলি লোৱা অধিকাৰ কাৰো নাই শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ নিউজ 18 অসম নৰ্থ ইষ্ট দেশৰ ইতিহাসত প্ৰথমখন ব্যক্তিগত ৰেল কয়ম্বাটুৰৰ পৰা চিৰদিত উপস্থিত ৰেলখন ভাৰত গৌৰৱ নামেৰে দেশত আৰম্ভ হ'ল ব্যক্তিগত ৰেল সেৱা সিৰডি সাইনগৰ ৰেলৱে ষ্টেচনৰ 1 নম্বৰ প্লেটফৰ্মত বৃহস্পতিবাৰে পুৱাই উপস্থিত হ'ল দেশৰ প্ৰথমখন ব্যক্তিগত ৰেল কয়ম্বাটুৰৰ পৰা 830 জন যাত্ৰী সহ প্ৰথমটো যাত্ৰাত বিশেষ ৰেলখন শ্ৰীদিত উপস্থিত হয় যাত্ৰীৰ বাবে সকলো ধৰণৰ সুবিধা আৰু নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা ৰেলখন পূৰ্ব নিৰ্ধাৰিত সময়তকৈ 1 ঘণ্টা পূৰ্বে উপস্থিত হয় ষ্টেচনত ৰেলখনৰ পৰিষ্কাৰ পৰিচ্ছন্নতাত আপ্লুত হৈ পৰে প্ৰথমটো যাত্ৰীৰ দল ব্যক্তিগত ৰেলখন শ্ৰীদিত উপস্থিত হোৱাৰ লগে লগে এক অনন্য অভিজ্ঞতা লাভ কৰা বুলি উল্লেখ কৰে যাত্ৰীসকলে ৰেলখনৰ প্ৰথম দ্বিতীয় আৰু তৃতীয় এসি কোচৰ লগতে স্লিপাৰ কোচকে ধৰি 20টা কোচ আছে सफर बहुत आसान था कोई कठिन कोई मुश्किल नहीं था it is we are more comfortable food and everything it is very good I think this it has to be continue for very long ৰেলখন সিৰডি ষ্টেচনত উপস্থিত হোৱাৰ পিছতে সম্বৰ্ধনা জনোৱা হয় দেশৰ প্ৰথমখন ব্যক্তিগত ৰেলৰ চালকক भारत की ये सबसे पहली प्राइवेट ट्रेन है जिसको मुझे चलाने का सौभाग्य प्राप्त हुआ है और साईं बाबा के सभी भक्तगणों को मैं यहाँ तक सुरक्षित लेकर के आया हूँ रेलखनत अहा सकलो यात्रीक आदरणी जनुआ हय सिरडी स्टेशनत भारत गौरव नाমৰ प्रथमखन व्यक्तिगत रेल सिरडीत उपस्थित होवार पाছত यात्रीসকলক साईं बाबार दर्शन दिया हब 830 पैसेंजर को आज बाबा का दर्शन प्राप्त होगा which are the first customers of this South Star Express এই ৰেলখনৰ ভাড়া ভাৰতীয় ৰেলৱে লোৱা নিয়মীয়া ৰেলৰ ভাড়াৰ সমান হোৱাৰ লগতে সিৰডি সাই বাবা মন্দিৰত বিশেষ ভিআইপি দৰ্শনৰো ব্যৱস্থা কৰা হৈছে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট যেন তালে তালে নাচিছে এটা হাতীয়ে মোৰ লৰাই লৰাই হাতীটোৱে কিমান কিয় আনন্দ কৰিছে প্ৰকৃতিৰ বুকুত কিহৰ ৰং বিচাৰি পাইছে এই হাতীটোৱে বহুতে এই হাতীটোৰ নাম দিছে ডেন্সিং এলিফেণ্ট কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলৰ মাজতে মোৰ লৰাই লৰাই হাতীটোৱে নাচি থাকে 24 ঘণ্টাই এই হাতীটোক এনেকৈ নাচি থকা দেখা পোৱা যায় পিছে এই হাতীটোৰ নাচৰ কাৰণ ৰং তামাচা নহয় হাতীটো মানসিকভাৱে অসুস্থ এই কথা সদৰি কৰিলে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ গৱেষণা বিষয়া ৰবীন্দ্ৰ শৰ্মাই ড্যান্সিং এলিফেন্ট বুলি কয় কিন্তু আসলতে যেনেকুৱা কোনো ড্যান্সিংৰ কথা নাই বৰংছ এটো এটা বৰ দুখ লগা কথা যে হিয়তি মানে অলপ মেন্টাল এটা হেৰি যাক ইংৰাজীত ভিআইসি ভাইস বুলি কোৱা হয় সেই বেমাৰ ৰোগৰ নাম এই হাতিটো বাহিৰৰ পৰা জব্দ কৰি কহৰা বনাঞ্চলত এৰি দিয়া হৈছিল যেহেতু হাতিয়ে নমস্কাৰ প্ৰিয় দৰ্শক বুলেটিনৰ পিছত সকলোকে পুনৰ স্বাগতম জনাইছো প্ৰিয় দৰ্শক এবাৰ আমি যাব বিচাৰিম শিলচৰলৈ শিলচৰ আমাৰ সৈতে সংযুক্ত হৈছে আমাৰ জ্যেষ্ঠ সতীৰ্থ অনিৰুদ্ধ লস্কৰ প্ৰিয় দৰ্শক 1985 চনৰ পিছত এক এনে ধৰণৰ ভয়াবহ বানপানী শিলচৰবাসীয়ে দেখা পাইছে আৰু সমগ্ৰ কাছাৰ জিলা প্ৰভাৱিত হৈছে বানত শিলচৰ যি চহৰ সেই চহৰ মই আগতে কৈছো আৰম্ভণিতেই কৈছো চহৰৰ বানপানী গুৱাহাটীতকৈ পৃথক যি বৰাকৰ পানী ওভাৰফ্লো হৈ শিলচৰত সোমাইছেহি এটা শিলচৰৰ কেনে পৰিস্থিতি সেই সন্দৰ্ভত জানিব বিচাৰি মৰিন্ধ লস্কৰৰ পৰা তেওঁ ওচিৰে আমাৰ সৈতে সংযুক্ত হ'ব এটা ব্ৰেকিং নিউজও তেওঁ দিব ইতিমধ্যে উদ্ধাৰ কাৰ্যসূচী চলি আছে শিলচৰ চহৰৰ মাজমজিয়াটো নাও ব্যৱহাৰ কৰিবলগীয়া হৈছে অনিৰুদ্ধ লস্কৰ আমাৰ সৈতে সংযুক্ত হ'ল অনিৰুদ্ধ আপোনাৰ পৰা জানিব বিচাৰিম ইতিমধ্যে মই কৈছোৱে বহুতে শিলচৰৰ বহুলোকে আমাক জানিব দিছে 1985 চনত এনে ধৰণৰ বানৰ বিভীষিকা হৈছিল তাৰ পিছত হোৱা নাই আপোনাৰ পৰা জানিব বিচাৰিম বৰ্তমান শিলচৰৰ অৱস্থা কেনেকুৱা পানী শুকাইছে নে পানীৰ মাত্ৰা বৃদ্ধি হৈছে অনিৰুদ্ধ পাৰ্শ্বজ্যোতি ফাৰ্ষ্টত আমি ব্ৰেকিংটো দি দিওঁ চিফ মিনিষ্টাৰ আসামৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কালি আহিব অলপ আগতেই সাৰ্কিট হাউছত চি এম অ'ৰ যিমানখিনি টিম আছে আহি পাইছে সাৰ্কিট হাউছত কালি গোটেই বৰাকৰ পৰিস্থিতি ফ্লাডৰ পৰিস্থিতিখন চাব আৰু কেনেদৰে আছে কিয়নো বৰাকৰ তিনিটা মেইন যেটো বস্তু হয় সাপ্লাই লাইনৰ কাৰণে ট্ৰেইন বন্ধ যোৱা কাৰণে ৰাস্তা বন্ধ কিয় মেঘালয়ৰ লেণ্ডস্লাইড হৈছে সোণাপুৰত আৰু হ'ল এয়াৰ সাপ্লাই এয়াৰ সাপোৰ্টটো ইমান ভাল নহয় কিন্তু আজি এয়াৰফোৰ্চৰ এটা প্লেন আহিছে খাদ্য সামগ্ৰী লৈ বৰাকৰ যদি আমি পানীৰ কথা কওঁ এতিয়া শিলচৰ চহৰত ৭২ ঘণ্টা আগতে যেতিয়া এই বেটুৱাখান্দি মাথৰিটো ছিঙিছিলে তেতিয়াই ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন গম পাই গৈছিলে যে শিলচৰ চহৰত পানী সোমাব কিয়নো বেটুৱাখান্দি শিলচৰৰ পৰা ৩-৪ কিলোমিটাৰ হ'ব আউটস্কাৰ্টছ অফ শিলচৰ এইটো যেতিয়া পানী সোমাই দক্ষিণ শিলচৰদি সোমাই গোটেই চহৰত লাহে লাহেকে পানীটো সোমাই গৈছে কেকে ঠাইতো মানে সোনকালে একদম পানী বাঢ়ি গৈছে যিমানখিনি বাঢ়িব লাগে বিলপাৰ হোক কনকপুৰ হোক পাব্লিক হাই স্কুল ৰাংগীৰখাৰী এইপিনি চাউথ দক্ষিণ শিলচৰ দি আহি একদম চেণ্ট্ৰেল শিলচৰ এতিয়া মই শ্বিলংপটিত আছোঁ মাজমজিয়া শিলচৰত ইয়াতেও পানী এনেদৰে পৰিস্থিতি গোটেই শিলচৰ চহৰখন খালি এটা ঠাই আছে ইটখলা বালুগ্ৰাম তাতে বৰষুণৰ কাৰণে জমা জল আছে কিন্তু নহলে গোটেই শিলচৰ চহৰত পানী সোমাই গৈছে পাৰ্থজ্যোতি হয় গোটেই শিলচৰ চহৰত পানী সোমাইছে এই মুহূৰ্তত অনিৰুদ্ধ আমাক যিটো ব্ৰেকিং নিউজ আছে সেইটো মই পুনৰ দৰ্শকক বিচাৰিম প্ৰিয় দৰ্শক শিলচৰ ভ্ৰমণ কৰিব মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কালি শিলচৰলৈ যাব আৰু শিলচৰৰ বান পৰিস্থিতি বুজ ল'ব ইতিমধ্যে অনিৰুদ্ধ লস্কৰে কৈছে শিলচৰত যিসমূহ যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিবলৈ মুখ্যমন্ত্ৰী ভ্ৰমণৰ কাৰণে সেই ব্যৱস্থাসমূহ গ্ৰহণ কৰা হৈছে আৰু শিলচৰ জনলমগ্ন অনিৰুদ্ধ আমাক জনাই আছে শিলচৰ জনলমগ্ন শিলচৰৰ সমীপৰ শিলচৰ আউটস্কাৰ্টৰ যি মথাউৰি সেই মথাউৰি ভাঙাৰ ফলত শিলচৰত নদীৰ পানী সোমাইছে আৰু জলমগ্ন হৈছে অনিৰুদ্ধ ইতিমধ্যে জনাইছে শিলচৰ বহিৰ্বিশ্বৰ পৰা সম্পূৰ্ণ বিচ্ছিন্ন হৈ গৈছে লেণ্ডস্লাইডৰ কাৰণে শ্বিলং হৈ মেঘালয় হৈ শিলচৰত প্ৰৱেশ কৰিব নোৱাৰি ডিমা হাছত ৰেল চলি থকা নাই ৰেলেদি শিলচৰ প্ৰৱেশ কৰিব নোৱাৰি সেইকাৰণে তাৰ পৰিপ্ৰেক্ষিতত যথেষ্ট খাদ্যৰ নাটনি শিলচৰত দেখা দিয়া আমি গম পাইছোঁ অনিৰুদ্ধ আপোনাৰ পৰা জানিব বিচাৰিম যিহেতু বহিৰ্বিশ্বৰ পৰা বিচ্ছিন্ন হৈ গৈছে শিলচৰ মাথো ইয়াৰ ৰুটেদি শিলচৰলৈ যাব পাৰে এৰোপ্লেনেৰে শিলচৰলৈ যাব পাৰে গুৱাহাটীৰ পৰা শিলচৰলৈ এৰোপ্লেনেৰে যাবলৈ হ'লে ৪০০০ টকা লাগিব গতিকে সকলোৱে ৪০০০ টকা এফৰ্ড কৰিব নোৱাৰে বা শিলচৰৰ পৰা বাহিৰলৈ ওলাই আহিবলৈ কিবা বিশেষ কাৰণত জৰুৰীকালীন কাৰণত ওলাই আহিবলৈ ৪০০০ টকা লাগিব সবেই ৪০০০ টকা এফৰ্ড কৰিব নোৱাৰে এইটো এটা সমস্যা কেনেদৰে মানুহ শিলচৰবাসীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে প্ৰথম প্ৰশ্ন আৰু দ্বিতীয়টো প্ৰশ্ন খাদ্য সংকটে দেখা দিছে নেকি খাদ্য সামগ্ৰী এই আপোনালোকে বা শিলচৰবাসীয়ে সহজে উপলব্ধ কৰিব পাৰিছেনে তেওঁলোকৰ হাতত আছেনে খাদ্য সামগ্ৰী বা ৰিলিফ কেনেদৰে হৈ আছে তিনিটা প্ৰশ্ন First কথা হল খাদ্য সমস্যা কেনেকুৱা হ'ব পাৰে আমি যদি খালি অলপ জুৱাকালিৰ যদি আমি দেখো জুৱাকালিৰ দুপুৰিয়া এটাৰ পিছত পানীৰ স্তৰ নামা নাই বঢ়াও নাই 21.58 21.59 এতিয়া অলপ আগতে 8টা লৈ 21.59 আছিলে মানে ডেৰ দিনত পানীৰ লেভেল কমা নাই বঢ়াও নাই কিন্তু হিটৰ কাৰণে পানীও যাব পৰা নাই শিলচৰৰ যিমানখিনি পানী উমাইছে ইজিটৰ কাৰণে মানুহবিলাকে ইয়ে কৰা নাই ষ্টক কৰা নাই খোৱাৰ বস্তু কিমান সব দোকানপাট বন্ধ বাজাৰত পানী উমাই গৈছে জিটৰ কাৰণে এনে ধৰে এটা পৰিস্থিতি আছে অলপ আগতে মোৰ এটা হতিত সাংবাদিক মোক ফোন কৰিছে হি টিকৰ বস্তি বুলি এটা এৰিয়া থাকে যত টিলাৰ ওপৰত হে কৈছে মোৰ তাতে পানী নাই কিন্তু মোৰ তাতে ইলেক্ট্ৰিসিটি নাই খোৱাৰ পানী নাই এনে ধৰে পৰিস্থিতি সব ফালে হৈ গৈছে জিটৰ কাৰণে মানুহবিলাকে এতিয়া আজি দিছি এটা Relief camper helpline keeper numbers here rescue corner helplines course, electricity helplines course, it took Kimankini Kamot Aibo, it to Sabolagibo, Partote. Hoy Kimankini Kamotebo, here Sabolabo. Relief operation at SDRF Namipurise. But again, Zihokal about to have even not Zagar relief operation homo, relief operation homo, Jugeti and Lugu Darbo, Paris and is so SDRF for Jugeti. ঠিক কথা কৈছে পৰতে আজি ভুবনেশ্বৰৰ পৰা অমিত শাহ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা যেতে ৰিকুৱেষ্ট কৰিছিলে তেতিয়া হোম মিনিষ্টাৰ অমিত শাহ ভুবনেশ্বৰৰ পৰা আজি 4খন ইউনিট আহিছে 105 জনৰ ৰেস্কিউ টিম খালি শিলচৰৰ কাৰণে কিয়নো শিলচৰত আমি বহুতকে ঠাই দিছো চামৰা গোদা মানুহবিলাকে নাও দি হুমাব লাগা হৈছে কিন্তু নাও পানীৰ ইমান কাৰেন্ট যে নাও এটা কন্ট্ৰোল কৰিব নোৱাৰে এটো কাৰণে এছডিআৰএফ বা এনডিআৰএফ ফৰ স্পেশালাইজড বোৰ্ড যেটো আছে বিলাকি লাগিব এটো কাৰণে 4টা ইউনিট আহিছে আজি বহুতকে ঠাই পৰা মানুহবিলাক ফোন কৰি থাকে হেল্পলাইন নাম্বাৰছ ৰেস্কিউ কৰিব কাৰণে শিলচৰ এটো ডাঙৰ এটা এৰিয়া বিলাকত গৈ ৰেস্কিউ কৰিব লাগা হয় জুৱাকালি 700 মান খালি ৰিলিফ কৰিছে এসডিআৰএফ টিমে আৰু আজি আহাৰ পিছত অলপ লাহেকে জিমানকিন মানুহ ৰিলিফ চাই আছে ৰিলিফ অলপ পাব লাগে এটো আমি ভাবো হয় আৰু মই আৰু এটা কথা খুদিও বিচাৰিম যিগৰা কি উপায়ুক্ত প্ৰেছ কনফাৰেন্স সম্বোধন কৰিছিল উপায়ুক্তগৰা কি চৰ্চিত হৈছিল জুৱাবিলি যেতিয়া শিলচৰত বানৰ পৰিস্থিতি হৈছিল কাছাৰ জিলাত বান পৰিস্থিতি হৈছিল উপায়ুক্তগৰা কি ইতিমধ্যে মই এটা কনটেক্সট আপোনাক কৈলো অনুৰোধ ইতিমধ্যে মুখ্যমন্ত্ৰী উপায়ুক্তসকলৰ লগত এখন বৈঠকত মিলিত হৈছিল আৰু বহুকেজন উপায়ুক্তক নিৰ্দেশ দিছে যাতে তেওঁলোকে প্ৰত্যক্ষভাবে গৈ জি এই অভিযান জি ৰেস্কিউ অপাৰেচনে হওক বা খাদ্য বিতৰণে হওক প্ৰত্যক্ষভাবে তেওঁলোক ইনভলভ হওক আপ কাছাৰ আপোনালোকৰ উপায়ুক্তগৰাকীৰ কামত ৰাইজ সন্তুষ্ট নে বা তেওঁৰ কামখিনি কেনেকৈ আগবঢ়াইছে কি আপোনালোকৰ জিলা প্ৰশাসনে Ahoy, part of the Jilla process on a Jimankin relief for country arrangement Koripolaga Korise, Kintu Enedore Porisito and Baba Nai, Flador Pani, Silchar Shohor to Maguse, Khali Silchar ami kotha noko, Kasar Jilla jodi ko, Kasar Jilla to etu second wave, first wave ami May mahot dekisilu, aru etu second wave arambho hoise, aru second wave first wave orte aru bahut dangor flood to hoise, jetu karone control korote eta problem pai ase Jilla process Jimankini relief camp on ami jodi Juakali date figures kita saw etia loke 400-500 man gao flooded toll tai gese 2,10,000 man manu effect hoise relief camps bonaise 130 man relief camp kintu relief camp to pani humai ase etia jitu karone jila prashan tan paise kintu operation solai ase parchote jiman kini pare kori ase hoy aniruddha dhonnobad apuni timoddhe kasar jilar silchor hobikhesh jana kesh janale priyo dorhok aniruddha jogedi ami gom palu silchor poristhiti kenekwa eta kotha এটা মই অনিৰুদ্ধৰ পৰা এটা টেকৱে লব বিচাৰিম হেতু হৈছে জিলা প্ৰশাসনে ভবা নাছিলে এনে ধৰণৰ বানৰ পৰিস্থিতি হ'ব কিয় সেই এলাৰ্ট নাছিলে আমাৰ এলাৰ্ট সিস্টেম তেনে ধৰণৰ নাই নেকি সেই এক ডাঙৰ প্ৰশ্ন বৰখনৰ আগজননী বতৰ বিজ্ঞানী দিয়ে বৰখনৰ আগজননী আইপিসিসি এ বহু দিনৰ আগতে মে মাহতে দি থৈছিল বৰখনৰ আগজননী কিন্তু কিয় হস্তম হোৱা নাছিল জিলা প্ৰশাসন কিয় তেওঁলোকে ভবা নাছিলে এক ডাঙৰ প্ৰশ্ন অসমৰ বানপানীয়ে দেখুৱালো প্ৰিয় দৰ্শক হৰহ আমি দেখুৱাইছো অসমৰ বানপানী আজি শিলচৰৰ বানপানী দেখুৱালো আৰু নামনি অসমৰ বানপানী দেখুৱালো পানী অনুৰোধ আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো আমাক এইখিনি সময় দিয়াৰ কাৰণে বা শিলচৰৰ সবিশেষ জনোৱাৰ কাৰণে অহা কালিলৈ মুখ্যমন্ত্ৰী উপস্থিত হ'ব কালিলৈ মুখ্যমন্ত্ৰী উপস্থিত হ'ব শিলচৰত যি ধৰণে আজি নামনি অসমৰ বুজ ললে পানী সেই দৰে কালি তেওঁ শিলচৰত বানপানীৰ বুজ লব অনুৰোধ আপোনাক ধন্যবাদ জনাইছো আমি বানপানী এতিয়া এৰিম আজি অন্য এটা বিষয়লৈ আহিব বিচাৰিম অনুষ্ঠান সামৰাৰ আগতে আমাৰ হাতত প্ৰায় 4 মিনিট সময় আছে প্ৰিয় দৰ্শক আজি বিশ্ব যোগ দিৱস আজি ইন্টাৰনেশ্যনেল যোগা ডে ভাৰতবৰ্ষতে আৰম্ভ হৈছিল এই যোগ দিৱস আৰু জু 8 বছৰৰ যোগ দিৱস চলি আছে এই যোগ দিৱস ইউনাইটেড নেশনছ সেও এই যোগ দিৱসক ৰিকগনাইজ কৰিছে 2015 চনৰ পৰা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তৎপৰতাত এই যোগ দিবস আৰম্ভ হৈছিল এবাৰ যে যোগ দিবস এবাৰ যোগ দিবসৰ থিম হৈছে যোগা ফৰ হিউম্যানিটি মানৱতাৰ কাৰণে যোগা আৰু এবাৰ প্ৰথমবাৰৰ কাৰণে অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ তত্ত্বাৱধানত এই যোগ দিবস সেলিব্ৰেট কৰা হৈছে কাৰণ তেওঁ আয়ুষ মন্ত্ৰী কেন্দ্ৰীয় আয়ুষ মন্ত্ৰী আৰু আয়ুষ মন্ত্ৰীৰ দায়িত্বতে আছিল এই যোগা তেওঁৰ দায়িত্বত আছিল যোগা আৰু এবাৰ যে যোগ দিবস ইয়াৰ বিশেষত্ব হৈছে এক গাৰ্ডিয়ান ৰিং তৈয়াৰ কৰা হৈছে এই গাৰ্ডিয়ান ৰিঙৰ যোগেদি সমগ্ৰ বিশ্বৰে 16টা সমগ্ৰ মন কৰিব প্ৰিয় দৰ্শক সমগ্ৰ বিশ্বৰে 16টা টাইম জোনত এই যোগাসনৰ যি কাৰ্যসূচী অনুষ্ঠিত কৰা হৈছে বা হ'ব অৰ্থাৎ প্ৰতিটো টাইম জোনত সূৰ্য উদয় হোৱাৰ লগে লগে যোগাসন কৰিব সেই টাইম জোনত যিখন দেশ আছে সেইখন দেশৰ লোকে সেই তেনে ধৰণে 193 খন দেশক কভাৰ কৰা হ'ব আৰু আজি প্ৰধানমন্ত্ৰীয়ে মহীশূৰত তেওঁ পাৰ্টিসিপেট কৰিলে সৰ্বানন্দ সোণোৱালৰ সৈতে যুগত এই সন্দৰ্ভত আমি এটা প্ৰস্তুত কৰিছিলো এক পেকেজ সমগ্ৰ বিশ্বত কেনেকৈ যোগাসন আজি যোগ দিৱস উদযাপন কৰা হ'ল সেই পেকেজটো আপোনালোকক দেখুৱাব বিচাৰিছো মানৱতাৰ বাবে যোগ কান্ধত গামোচা লৈ পুনৰ এবাৰ যোগাসনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী প্ৰতি বছৰৰ দৰে এইবাৰো 21 জুন তাৰিখটোক বিশ্বই পালন কৰিলে আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস হিচাপে কৰ্ণাটকৰ মহীশূৰত অষ্টম আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসত অংশ ল'লে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে যোগৰ গুৰুত্ব সম্পৰ্কে ভাষণ দি প্ৰধানমন্ত্ৰী মোদীয়ে ক'লে ভাৰতৰ আধ্যাত্মিক সাধন যোগক আজি বিশ্বৰ কোণে কোণে আদৰি লৈছে जिस योग ऊर्जा को सदियों से पोषित किया आज वो योग ऊर्जा विश्व स्वास्थ्य को दिशा दे रही है आज योग मानव मात्र को निरोग जीवन का विश्वास दे रहा है যোগাভ্যাসে কেৱল ব্যক্তি বিশেষলৈ নহয় সমগ্ৰ বিশ্বলৈ শান্তি আনে The peace from yoga is not only for individuals. Yoga brings peace to our society. Yoga brings peace to our nations and the world. And yoga brings peace to our universe. প্ৰধানমন্ত্ৰী মোদীৰ সৈতে এই কাৰ্যসূচীত অংশ ল'লে কেন্দ্ৰীয় আয়ুষ মন্ত্ৰী সৰ্বানন্দ সোণোৱালেও In the celebration of the International Day of Yoga, carry the vision of Honorable Prime Minister Shri Narendra Modiji's vision to bring world peace and harmony by focusing on the health and well-being of individual, communities, nations, and the world as a whole. অষ্টম আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসত পুৱাই ৰাজভৱনত যোগাভ্যাস কৰিলে ৰাজ্যপাল জগদীশ মুখীয়ে